নমস্কার সকলোকে, আজি আনটা ভিডিওত সকলোকে স্বাগতম জানাইছো। আজি মানে কি হয় বিশ্বকর্মা পূজা, আকৌ কাইলৈ হৈছে মানে কি হয় আমি অরুণাচল যাম বুলি ভাবিছো। মানে সেইকাৰণে কি হয় এতিয়া বতৰটো মানে অলপ বৰষুণ চৰুণ দি আছে, তো সেইকাৰণে কি হয় আমাৰ ৰেইনকোটটা মানে নহ'লে আমি তিতিব লাগিলে মানে আহোঁতে পাই যামগৈ, মানে যাওঁতেও পাই যামগৈ, আহোঁতেও যথেষ্ট দূৰটো। সেইকাৰণে মানে কি হয় এতিয়া আমি ৰেইনকোটটা ল'বৰ কাৰণে মানে কি হয় আমি গৈ আছোঁ। বেছি দামী নলওঁ, মানে খুব বেছি 300 টকা ল'ম আৰু এটা। তাৰপাছত মই যাম, তাৰপাছত জুন্দা যাব আৰু কেইটামান আছে, আমি কেইটামান যাম আৰু তেনেকৈ। এতিয়া ৰেইনকোট ল'বলৈ আহিছোঁ মই আৰু জুন্দা। এইখনতে যোৱা হ'ব, খালি মানে কি হয় ধুই মেলি থৈছিলো কিন্তু আকৌ চলাই দিলো, লেতেৰা লাগি গ'ল। একেবাৰে আহি মেলিহে মানে ধুব লাগিব আৰু পূজাৰ কাৰণে। আজি ভিডিঅ'টো ইমান বেছি দীঘল নকৰোঁ, মানে কি হয় অকল মানে ইনফৰ্মেশ্যনটো দিলোঁ আৰু মানে কাইলৈ মানে অহা কাইলৈ আৰু দেওবাৰে মানে কি হয় আমি অৰুণাচল যাম, তাৰ কাৰণে মানে ইনফৰ্মেশ্যনটো দি দিছোঁ। সেইকাৰণে চেনেলটো আপোনালোকে চাই থাকিব, আৰু হয়তো মানে ভিডিঅ' কাইলৈতো দিব নোৱাৰিম চাগে, মানে পৰহিলৈহে মানে আপলোড কৰিব পাৰিম, কাৰণ কাইলৈ আকৌ ঘূৰি আহি মানে পোৱাটো হয়তো আমাৰ ৰাতিপুৱাও হ'ব পাৰে। ৰাস্তাটো মানে যথেষ্ট দীঘলটো, 600 কিলোমিটাৰমান হ'ব অহা আপ ডাউন হ'ব টোটেল। আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু শ্বেয়াৰ কৰিব, তেতিয়া মানে কি হয় আমাৰ আপডেটখিনি পাই থাকিব, ছাবস্ক্ৰাইব যদি কৰি থয় সোনকালে। আৰু কি কি পাওঁ কি কি নাই মানে সব দেখুৱাবলৈ চেষ্টা কৰিম আমাৰ গোটেই ৰাস্তাটো বাইকত যামটো, মানে 600 বাইক হ'ব বুলি গম পাইছোঁ এতিয়ালৈকে, মানে ফাইনেলটো মানে কি হয় গধূলিহে গম পাম, সেইকাৰণে আপডেটটো এতিয়া দিব নোৱাৰোঁ, কিন্তু 600 হ'ব লাগে, তাতকৈ বেছি হয় যদিও মানে গম নাপাওঁ আৰু, লাষ্ট টাইমতহে গম পাম মানে কিমান কেইখন হ'ব। আৰু ভিডিঅ'টো ইমানেই আছিলে আজি, মানে এতিয়া আমি ৰেইনকোটটো লৈ লওঁগৈ, ৰেইনকোট লৈ সাজু হৈ লওঁ, বাকী পেকিং চেকিংখিনি কৰিবলৈ আছেই, চাওঁচোন কি হয়গৈ আৰু। গতিকে ভিডিঅ'টো ইমান দীঘল নকৰোঁ, আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। আকৌ একেবাৰে মানে কি হয় অৰুণাচলত গৈ লগ পাই আছোঁ, অৰুণাচলত মানে কি হয় ভিডিঅ' শ্বৰ্ট সম্ভৱ দিব পাৰিম, কিন্তু তাত থাকিলে আহিহে মানে মেইন ভিডিঅ'কেইটা মানে আপলোড কৰিব পাৰিম আৰু, এনেও নোৱাৰিমেতো কাৰণ টাইম নহ'ব, আকৌ বহুত বেটেৰী চেটেৰীৰ কথা আছে, পাৱাৰ বেংক চাৱাৰ বেংক আছে বাৰু, হ'লেও চাওঁচোন কি হয় বাৰু। একেবাৰে নেক্সট ভিডিঅ'ত লগ পাই আছোঁ, এতিয়া মানে কি ৰেইনকোট লৈ লওঁগৈ আৰু, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, বাই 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 বাই।